যেতিয়া নিজেই গান কৰিছো তেতিয়াতো ক'বই নালাগে, আৰু এক্সাইটমেণ্ট লেভেলটো বাঢ়ি গ'ল হাণ্ড্ৰেড আৰু হাণ্ড্ৰেড। হাণ্ড্ৰেড মানে হুদাদাই মোক মাতি লৈছে আৰু কৈছে কি হ'ল তোৰ, কিয় কিয় ইমান নাৰ্ভাছ হৈ আছো, যদি অমিতাভ বচ্চন আহে তেতিয়াও এনেকুৱাই নাৰ্ভাছ হ'বিনে? আৰু মই মনে মনে ভাবিছো অমিতাভ বচ্চনৰ লগতো চেম ফিলিং নাহে, বাট উৎপল দাস হয়, মই কেনেকে নাৰ্ভাছ নহ'ম। নমস্কাৰ বন্ধুসকল, মই বিতুপন গগৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল চিনাকিলৈ। আজি আমাৰ লগত আছে অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিচা চেত্ৰী। ৰিচা, তোমাক স্বাগতম জনাইছোঁ। থেংক ইউ। আমি এতিয়া প্ৰথমে জানিম ৰিচাৰ ঘৰ, পঢ়া শুনা আৰু তোমাৰ হাইট ৱেইট কিমান। ৱেইট মোক দেখি লাগিছে ৱেইট, হাইটটো গম পাইছোঁ বাৰু। হাইটটো 5'7", 5'7". ৱেইট মই নিজেও কনফিউজ, মেবি 52 হ'ব পাৰে, 52 হ'ব পাৰে। আৰু ঘৰ ডিগবৈতে, আৰু কি সুধিছে? পঢ়া শুনা ক'ত কৰিছিলা? ইয়াতে ডিগবৈতে, ফাৰ্ষ্ট কাৰ্মেল স্কুল, দেন আৰি জুনিয়ৰ কলেজত 11-12, আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ উইমেন্স কলেজ, তাতে ডিগবৈ উইমেন্স কলেজ, তাতে মই এবছৰ জেনেৰেল ছেক্ৰেটাৰীও আছিলোঁ। একবছৰ জেনেৰেল ছেক্ৰেটাৰী। এতিয়া আমি জানিম ৰিচা মানে তোমাৰ এই অভিনয় জগতত এণ্ট্ৰিটো কেনেকৈ হ'ল, ফাৰ্ষ্ট ক'ৰ পৰা কেনেকৈ এণ্ট্ৰি হৈছিলে? একচুৱেলি মোৰ একো প্লেনিং নাছিল যে মই মডেলিং কৰিম বা এনেকৈ এক্টিং কৰিম, যিহেতু এভৰি গাৰ্লছ ড্ৰিম আৰু যে ফেমিনা মিছ ইণ্ডিয়া জিকিব লাগে বা এই তেনেকুৱা, মানে সদায় এটা থট আছিলে মনত। আৰু বহুত মানে মই এনেকৈ অকলে অকলে ডান্স কৰি থাকোঁ মানে, বা টৰ্চ লাইট লৈ পিনে মানে খুব মানে স্পীচেছ, মানে মাইক্ৰফোন বনাই পিনে খুব স্পীচেছ দি থাকোঁ। তো ছাডেনলি কি হ'ল, 2015ত মোৰ ফ্ৰেণ্ড এজনীয়ে মানে পোষ্ট এটা পালে ফেচবুকত যে কিবা ৱৰ্কশ্বপ ষ্টাৰ্ট হ'বলৈ গৈ আছে ডিগবৈত, আৰু এইটো ফাৰ্ষ্ট টাইমৰ কাৰণে আছিলে। তাই মোক ছাজেষ্ট কৰিলে তুমি পাৰ্টিচিপেট কৰিব লাগে, আৰু মই মানে একদম ৰেডি নহয়, যিহেতু মই মডেলিঙত একো ভবা নাই নিজক, তো মই ৰেডি নহয়। দেন মই আকৌ নিজৰ ফ্ৰেণ্ড এটাক দেখালোঁ যে কি কৰোঁ এনেকুৱা এনেকুৱা, সি ক'লে যে তুমি ট্ৰাই কৰা। আৰু মই নাম্বাৰ তাত দেখিছোঁ, এনেকৈ মই কাউণ্ট কৰিছোঁ মানে ইংগি পিংগি পংগি টাইপ মানে, তাৰপিছত এইটো নাম্বাৰ মই কৰিব লাগিব। তাৰপিছত মই কল কৰিলোঁ, প্ৰাণজিত ছাৰ আছিলে, প্ৰাণজিত চেতিয়া, তেওঁ মোৰ মেণ্টৰ হয়, তেওঁৰ লগত কণ্টেক্ট কৰিলোঁ। তেওঁ ক'লে যে তেওঁ মানে ইমান কুৱেশ্যন সুধিছে, কনফিডেন্স কি, তাৰপিছত মডেল কি হয়, কেনেকুৱা হ'ব লাগে, মোৰ একো আইডিয়া, মই জিৰ'। তাৰপিছত তেওঁ মোক বহুত কথা শিকালে, আৰু যেতিয়া ৱৰ্কশ্বপত গ'লোঁ তাত বহুত ভাল এক্সপিৰিয়েঞ্চ হ'ল, সুকল্পা বা সুকল্পা দাস, তাৰপিছত প্ৰাণজিত ছাৰ, আমাৰ লগত আছিলে কেমেৰামেন অশ্বিনী বৰকটকী, গোটেইকেইটা মানে খুব জলি আৰু খুব ভাল, আৰু তেওঁলোকে বহুত ভালকৈ গাইড কৰিলে। তেনেকৈ মই ছিলেক্টো হ'লোঁ নন্দিনী মেগাজিনৰ কাৰণে, তাৰপিছত তাৰ কাৰণে তাতে ডিজাইনাৰ এগৰাকীৰ কাৰণে শ্বুট কৰা হ'ল, বিনীতা শইকীয়া, লেহেংগা পিন্ধিবলৈ পাইছোঁ আৰু খুব হেপী যে মেকআপ কৰিছোঁ বা সেইবোৰ, তেতিয়া আৰু নিজকে মডেল বুলি ভাবিলোঁ আৰু ভাল লাগিলে, মানে যে আহিলোঁ আৰু কিবা এটা নতুন নতুন এটা ইণ্ডাষ্ট্ৰিত আহি গ'লোঁ। তেনেকেই প্ৰজেক্ট পোৱা হ'ল, আৰু প্ৰাণজিত ছাৰে মোক চিনাকি কৰালে অনুপ বৰুৱা দাৰ লগত। অনুপ বৰুৱা দা খুবেই ভাল পাৰ্চন আৰু মানে বেষ্ট মানুহ, আজিলৈকে মই যিমান মানুহ লগ পাইছোঁ মেবি তেওঁ মানে সবতছে বেষ্ট মানুহ, আৰু তেওঁ মোক খুব গাইড কৰিলে, আৰু তেওঁৱে মোক চিনাকি কৰালে এটা আৰু এটা নিউ ৱৰ্ল্ডত, মানে মডেলিঙৰ পৰা এক্টিং তেওঁ আনিছে, মানে মডেলিঙৰ পৰা এক্টিং তেওঁ আনিছে। তাৰপিছত তেওঁ ক'লে যে এনেকৈ তোমালৈ কল আহিব, তুমি ৰিচিভ কৰিবা আৰু আহি যাম বুলি কৈ দিবা বাছ। অসীম বৈশ্যদাই কল কৰিলে আৰু ক'লে যে বিদ্যাদাৰ গান হয়, আহিবা বুলি ক'লে। সেইটো আছিলে মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ এক্টিঙত, তাজমহল, চবে মানে ভাবিছে তেতিয়া কোন নতুন ছোৱালী আহিছে বুলি। তাৰপিছত মই ৱৰ্কশ্বপ এটাতো জইন কৰিলোঁ, তাজমহল গানটো বহুত ভাল ৰেছপঞ্চ আহিলে তাজমহল গানৰ পৰা। তাৰপিছত ৱৰ্কশ্বপ জইন কৰিলোঁ, উদয় শংকৰ দাই ষ্টাৰ্ট কৰিছিল, তেওঁৰ তাত ৱৰ্কশ্বপ কৰোঁতে আকৌ উদয় দায়েও গান এটা দিলে, মোৰ ফেভৰেট এক্টৰ উৎপল দাসৰ লগত গান কৰিবলৈ পালোঁ, একদম এক্সাইটেড আৰু, ক'ত আৰু মানে কিমান এক্সাইটেড আছিলোঁ।
সেইটো আছিলে ছেকেণ্ড টাইম। ফাৰ্ষ্ট টাইম আমি কৰিছিলোঁ এটা ছাইড ৰোলত গান এটা কৰিছিলোঁ য'ত সুনীতা কৌশিক বা আছিলে লিড আৰু মই বনিছিলোঁ তেওঁৰ ফ্ৰেণ্ড। সেইটো এক্সপিৰিয়েঞ্চটো মই ক'ব নোৱাৰোঁ, মানে ফাৰ্ষ্ট টাইম দেখিছোঁ তেওঁক আৰু মানে ৰখিব পৰা নাই নিজক, মানে ভাবিছোঁ মাক ফোন কৰি কৈছোঁ মামা মই উৎপল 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 দাসক দেখিলোঁ মা, মানে বহুত এক্সাইটেড আছিলোঁ। আৰু যেতিয়া নিজে গান কৰিছোঁ তেতিয়াতো ক'বই নালাগে আৰু এক্সাইটমেণ্ট লেভেলটো 100 100, মানে উদাদাই মোক মাতি লৈছে আৰু কৈছে কি হ'ল তোৰ, কিয় কিয় ইমান নাৰ্ভাছ হৈ আছো, যদি অমিতাভ বচ্চন আহে তেতিয়াও এনেকুৱাই নাৰ্ভাছ হ'বিনে। আৰু মই মনে মনে ভাবিছো অমিতাভ বচ্চনৰ লগতো ছেম ফিলিং নাহে, বাট উৎপল দাস হয়, মই কেনেকে নাৰ্ভাছ নহ'ম। তাৰপিছত গান কৰিলোঁ আৰু তেনেকেই এদিন আকৌ ৰাতি কল আহিছে, ফটোগ্ৰাফাৰ এজন হয় বিক্ৰম বৰপাত্ৰ, তেওঁ ফোন কৰিলে যে আশ্চৰ্য বৰপাত্ৰৰ গান আছে কৰিবি নেকি। আৰু মোৰ তেতিয়া মানে শ্ব' আছিলে, যিহেতু মই মডেলিঙো বহুত বেছি কৰি আছিলোঁ, চ' মডেলিঙৰ শ্ব' আছিলে। তেওঁ ক'লে যেতিয়া মই ভাবিলোঁ ঠিক আছে মোৰ শ্ব' আছে লগতে মই গানো কৰি ল'ম, কিমান ল'বি পে'মেণ্ট এনেকৈ সুধিলে। বোলো এইটোতো মই ক'ব নোৱাৰোঁ, মানে মই ডিমাণ্ড কৰিব পৰা নাই আৰু তেতিয়া। তাৰপিছত মই ক'লোঁ হয় হৈ যাব কৰি ল'ম। তাৰপিছতে তেওঁ ক'লে ঠিক আছে। তাৰপিছত আশ্চৰ্যতাৰ লগত লগ কৰিলোঁ আৰু ইনচিডেণ্ট হৈ গ'ল, মানে আশ্চৰ্যতাৰ লগত লগ কৰোঁতে মই কেব বুক কৰিছোঁ ঘূৰি যাব লাগে মোক, মই বুক কৰিলোঁ যে মই আছোঁ ফেঞ্চিত আৰু মই যাব লাগে জু তিনিআলিত, কিন্তু মই আছিলোঁ জু তিনিআলিত আৰু মোক যাব লাগিছিল ফেঞ্চিত। তেওঁ মানে মই বুজাব পৰা নাই, ডিভাইডাৰ ওচৰত আমুক তামুক এনেকৈ বুজাই আছোঁ, মই 3 guys আছিলোঁ আমি। তাৰপিছত তেওঁ কৈছে দিয়া দিয়া মই কথা পাতি দিছোঁ, আৰু তেওঁ যেতিয়া কথা পাতিছে কৈছে অ' দাদা চৰি ভুলতে বুক হৈ গ'ল বুলি তেওঁক এনেকৈ ক'লে। তাৰপিছত ৰাখিছে মোক কৈছে তুমি ক'ত যাবা, মই বোলো ফেঞ্চি যাম, তুমি ক'ত আছা, বোলো জ্যোতিনালি, তুমি কি কৰিলা, তুমি তুমি লিখিলা যে তুমি ফেঞ্চিত আছা আৰু যাবা জ্যোতিনালি, অ' চৰি মই মই এইটো মানে মোৰ ফাৰ্ষ্ট টাইম আছিলে কেব বুক কৰা, তো ফাৰ্ষ্ট টাইম তেনেকৈ তেওঁৰ লগত যেতিয়া গান কৰিবলৈ গৈছোঁ, যেতিয়া গান তেওঁ মোক শুনালে আমি যেতিয়া অন দ্য ৱে তেওঁৰ লগত যোনটো কৰিছিলোঁ, একচুৱেলি এইটো বহুত এটা এলবাম টাইপ আছিলে, 3 গান ইনক্লুডেড আছিলে, তৰালি ভলিউম 2 আছিলে, তৰালি ভলিউম 2 আছিলে, তো তাত 3 গান ইনক্লুড হৈ আছিলে আৰু দুজন বেলেগ বেলেগ এক্টৰ আৰু মই গৈ আছোঁ বেলেগৰ লগত, তেনেকুৱা কিবা ষ্টৰি আছিলে। তো যেতিয়া গান শুনাইছে মই মানে ইমান এক্সাইটেড গান শুনি পিনে যে তেওঁৰ ভইচ মানে বহুত চাৰ্মিং, তো যেতিয়া শুনিলোঁ আৰু ভাবিছোঁ যে ঠিক আছে এই গানটোতো মানে ডুবি যোৱা গান আৰু চলিবই আশ্চৰ্যদা তাতে। তাৰপিছত তাৰপিছত শ্বুটিং কৰিলোঁ আমি গুৱাহাটী ইউনিভাৰ্চিটিত কৰিছোঁ, তাৰপিছত চবে চাই আছে আৰু গোটেই ৰাস্তা, তাৰপিছত ক'ৰবাত গৈ ৰাস্তাটো কৰি থাকোঁতে মানে বাচ্চা এগাল আহি গৈছে ফটো তুলিছে আৰু মোকো মাতিছে, মানে মোৰ কাৰণে এইটো সেইটো নতুন এক্সপিৰিয়েঞ্চ আৰু খুবেই ভাল লাগিছে। তেতিয়া মানে এনেকুৱা লাগিছে ফেন ফলোয়িং টাইপ মানে ফিল হৈছে আৰু যে চেলফি টেলফি লৈছে আৰু বিৰাট ভাল লাগিছে। তেনেকেই তেওঁৰ গানটোৰ পৰা মানে মই বহুতেই বেছি ভাল ৰেছপঞ্চ পালোঁ। আশ্চৰ্য দাৰ গান তোমাৰ 14th February ৰিলিজ হৈছিল, তেতিয়া মানে মই আৰু বেছি বেছি চিনাকি হৈ গ'ল মানে মানুহৰ আগত, মানে এতিয়া যোনটো ভলিউম 3 ওলালে পপুলাৰিটি পুৰা আহি গ'ল, মানে তুমি আশ্চৰ্যতাৰ গান কৰিছিলা ন, যদিও যাওঁ মানে মানুহবোৰে এনেকৈ কয় তুমি আশ্চৰ্যতাৰ গান কৰিছিলা ন হয় বুলি কওঁ, মানে বহুত ভাল, বহুতেই বেছি ভাল। আৰু ইনফেক্ট ইনষ্টাগ্ৰামতো মোৰ ফলোৱাৰ্ছ বাঢ়ি গ'ল আৰু ইনষ্টাগ্ৰামত মানে মেছেজেছো আহি থাকে, ফেন তৰালি চাইছিলোঁ বিৰাট ভাল লাগিছে আপোনাৰ এক্টিং আৰু এইবোৰ, মোৰ বহুত বহুত ফ্ৰেণ্ডছেও মানে এপ্ৰিচিয়েট কৰিছে, যিবোৰ ফ্ৰেণ্ডছৰ লগত মোৰ ইমান বেছি ভালো নহয় তেওঁলোকেও যেতিয়া এপ্ৰিচিয়েট কৰিছে মানে তেতিয়া ভাবিছোঁ যে অ'কে মানে ভাল ভাল ৰেছপঞ্চ, মানে অফক'ৰ্ছ মোৰ বেছি ভাল লাগে, য'ত মই কিজানি ভবাও নাছিলোঁ যে মই এক্টিং কৰিম বা এইটো লাইনত আহিম, তাত মই যেতিয়া ইমান এপ্ৰিচিয়েশ্যন পাই আছিলোঁ মানে ফিলিংটোৱে আৰু বেলেগ, মানে এক্সপ্লেইন কৰিব নোৱাৰি। তাৰপাছত প্লেন আছিলে ফেমিনা মিছ ইণ্ডিয়া যোৱা, কিন্তু নহ'ল কাৰণ মই মানে লেজি, তো মোৰ লেজিনেছৰ কাৰণে মই জিম জইন কৰিব নোৱাৰিলোঁ আৰু যিহেতু জিম জইন কৰিব পৰা নাই নিজক মেইনটেইন কৰি থাকিবলৈ পৰা নাই, দেখিবলৈ ক্ষীণ চিন কিন্তু হ'লেও অলপ
মানে টিউনড হ'ব লাগে, সেইটো বস্তু মানে একেবাৰে কৰিব নোৱাৰে, মানে দৰকাৰতকৈ বেছি লেজি হয় মানে মই, তো সেইবোৰৰ কাৰণে তাত যাব নোৱাৰিলোঁ। কিন্তু শ্ব'জ হওক বা মিউজিক ভিডিঅ'জ হওক, বহুত ভাল এক্সপিৰিয়েঞ্চ, মানে এটা মানে ষ্টৰী, এটা মানে গুড মেমৰিজৰ যোনটো বুক, সেইটো আছে মানে মোৰ ওচৰত, এটা ভাল এক্সপিৰিয়েঞ্চ, ভাল বেয়া যিমান যি এক্সপিৰিয়েঞ্চ আছিলে, বাট ভাল এক্সপিৰিয়েঞ্চেছ বেছি। তাৰপিছত মুভিও পালোঁ, জিনি মহলীয়া বাই কণ্টেক্ট কৰিছিল, অনুপ দায়ে ৰেকমেণ্ড কৰি দিছে মোক, অনুপ দা মানে মোৰ ভগৱান, তেওঁ মানে মোক এক্ট্ৰেছ বনাইছে, প্ৰাণজিত ছাৰ মোক মডেলিঙত আনিলে, প্ৰাণজিত ছাৰে মোক অনুপ দাৰ লগত লগ কৰালে, তাৰপাছত তেনেকৈ আৰু চ' ৱান বস্তুবোৰ তেনেকৈ গৈ থাকিল আৰু চলি আছে। তাৰপিছতে ক'লে যে ডান্সৰ ভিডিঅ', ডান্সৰ মুভি হয়, চ' তুমি ডান্সৰ এটা ভিডিঅ' পঠাব লাগিব, আৰু যিহেতু মই ডান্স কৰি খুব ভাল পাওঁ, চ' মই ভাল পালোঁ, ঠিক আছে। মই ঘৰত গৈ পিনে টেৰেছত গৈ, কাৰণ ঘৰত নাচিবলৈ লাজ লাগিছে ভিতৰত, চ' টেৰেছত গৈ পিনে অকলে অকলে নাচিলোঁ, নাচি পিনে জিনিবাক দিলোঁ, জিনিবাই খুব পচন্দ কৰিলে। তাৰপিছত মই আকৌ নাৰ্ভাছ খাই গ'লোঁ যে কি জানি মোৰ ফ্লুৱেঞ্চি নাই, চ' মই এক্টিং কৰিব নোৱাৰিম নেকি, সেইকাৰণে মই ক'লোঁ যে যেনিবা মই নকৰোঁ। তেওঁ ক'লে যে কৰিবই লাগিব, তুমিয়ে কৰিব লাগিব, বেলেগ ছোৱালী মই নলওঁৱে, মোৰ মাইণ্ডত ছেট হৈ গ'ল যে মই তোমাক ল'ম, তোমাকেই ল'ম। তাৰপিছত ঠিক আছে, কি কৰোঁ কি নকৰোঁ বুলি পিনে তেওঁ মোক মিউজিক ভিডিঅ' এটা দিলে, ৰিলিজ নহ'ল মিউজিক ভিডিঅ' এতিয়ালৈকে, হোৱা নাই কিবা কাৰণত গম নাপাওঁ। গানটো লিখিছিল হেমন্ত বিশ্ব শৰ্মা, তেওঁৰ দেউতাই, তো এটা মানে এলবাম আছিলে আৰু, এলবামেই আছিলে। তো মই কৰিছোঁ এটা গান, এটা পাৰ্টিকুলাৰ গান, চব বেলেগ বেলেগ এক্টৰছেও কৰিছে, খালি ৰিলিজ নহ'ল বস্তুটো, কিন্তু বিৰাট ধুনীয়া ষ্টৰী আছিলে, মোক বুঢ়ী মানুহ এজনী বনাইছিলে, ভাল আছিলে। তো তেতিয়া মানে তেওঁ আৰু পচন্দ কৰিলে, এক্টিং যেতিয়া দেখিলে তেতিয়া আৰু পচন্দ কৰিলে, নাজানো কি এক্টিং কৰিছিলোঁ বা কেনেকুৱা, গানটো ৰিলিজ হোৱাৰ পাছতহে কিজানি ৰিভিউজ দেখি পিনে গম পালোঁ হয় নিজেও। কিন্তু মুভি কৰিবলৈ গ'লোঁ, তাৰপিছত আমি শ্বুট কৰিছোঁ ইউনিভাৰ্চিটিত, গ্ল'বেল ইউনিভাৰ্চিটি নহয়, ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি, আৰু ইউনিভাৰ্চিটিত কৰা নাই, স্কুলত কৰিছোঁ, স্কুল পৰ্চন যিখিনি আছিলে, ডান্স বেছড মুভি হয়, আৰু মই কি ৰোল প্লে কৰিছোঁ কি নহয় সেইটোতো মই এতিয়া নকওঁ, কাৰণ মুভি ৰিলিজ হোৱাৰ কথা আছে দিছ ইয়াৰ, মিডত ৰিলিজ হোৱাৰ কথা আছে, কিন্তু নাজানো আৰু, ডাবিং আৰু বাকী চবখিনি হৈ গ'ল, চব হৈ গ'ল। ডাবিঙতো এটা ষ্টৰী, মানে মই ভাবিছোঁ ডাবিং কেনেকৈ দিম মই, এতিয়া মই তাত কি এক্টিং কৰিছিলোঁ আৰু ডাবিঙত মই কেনেকৈ ক'ম, মানে মেচ কেনেকৈ কৰিম মই ইম'শ্যনছখিনি, কান্দিছিলোঁতো মই কান্দিম কেনেকৈ, আৰু মোক চিঞৰিবলৈ দিছিলে, চিঞৰা কামটো মানে মোৰ দ্বাৰা নহয়, ইনে মই চিঞৰি দিম, এনে খং চং উঠিলে মই চিঞৰি দিম, কিন্তু যোনটো এক্টিঙত চিঞৰিব লাগে সেইটো নেচাৰেলি একেবাৰে নাহে, চিঞৰা চিঞৰা আৰু আৰু চিঞৰা আৰু নহৈছেগে আৰু, মানে কৈছে হ'ব দিয়া, কাৰণ সেইটোতে তাত এক্টিং কৰিছে, তাতো ভইচ নাহে, কৈছে হ'ব দিয়া, এক্সপ্লেনেশ্যনটো দিয়া যে তুমি বহুত জোৰকে চিঞৰিছা। আৰু যেতিয়া ডাবিং দিবলৈ গৈছোঁ, কৰি আছোঁ, ৰূপাংকৰ দা আমাৰ এডিটৰ হয়, তেওঁ মানে খুব ছাপৰ্ট কৰিছে, নাই পাৰিছা পাৰিছা তুমি, অঁ পাৰিছা, ভাল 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 কৈছে, কৰা কৰা, তেনেকৈ কৰি মানে তেওঁৰ ছাপৰ্টত জিনিবা নাছিলে, জিনিবা মানে একচুৱেলি শ্বিফ্ট হৈ গৈছে, তো তেওঁ লক্ষ্ণৌত আছে, তো মানে কেনেকুৱা হ'ব এইবোৰ ভাবি ভাবি নাৰ্ভাছ হৈ মেলিও কমপ্লিট হৈ গ'ল, আৰু বাছ এতিয়া ফিংগাৰ্ছ ক্ৰছড, ভাবি আছোঁ যে মুভিখন ভাল হ'ব, আৰু আশা কৰিছোঁ যে খুব চবে মানে, হয় এইটোৱে ভাবিছোঁ আৰু, নাজানো তাৰ পাছত আৰু মোৰ আৰু বেছি ভাল ৰেছপঞ্চেছ আহক পাব্লিকৰ পৰা মোৰ লৈ আৰু মোৰ এক্টিং চাই, বাছ সেইটোৱে হোপ লৈ পিনে আছোঁ আৰু, মুভিখন কেতিয়া ৰিলিজ হ'ব।